নমস্কাৰ ছাত্রছাত্রী সকল আপোনালোকক পুনৰবাৰ টিচিং গুৰু আসাম চেনেলটোলৈ স্বাগতম জনাইছো মৰমৰ ছাত্রছাত্রী সকল আজিৰ এই ভিডিঅটোত আপোনালোকক জনাবলৈ যত্ন কৰিম যে আপোনালোকক প্ৰকৃততে কেতিয়াৰ পৰা স্কুল কলেজ যাব পাৰিব হয় আপোনালোকৰ পাঠদানটো কেতিয়াৰ পৰা আৰম্ভ হ'ব আপোনালোকে কেতিয়াৰ পৰা আপোনালোকে পঢ়াশুনাত আকৌ আগৰ দৰে আগবাঢ়িব পাৰিব আমি এই ভিডিঅটোত সেইটো আলোচনা কৰিম আপোনালোকক বিভিন্ন ধৰণৰ খবৰ দিয়া হ'ল যে 15 আগষ্টৰ পিছতে স্কুল খোলা হ'ব এপ্ৰিলৰ পৰা আপোনালোকৰ ক্লাছবিলাক আৰম্ভ হ'ব চিলেবাছ কমাই দিয়া হ'ল আমুক তামুক বিভিন্ন ধৰণৰ খবৰ আপোনালোকে পালে কিন্তু আজিলৈকে তাৰ কোনো ফল আপোনালোকে তো আজি আপোনালোকে এটা এপ্রিপিয়েট খবর আপোনালোকক এই ভিডিওটোৰ জৰিয়তে দিবলৈ চেষ্টা কৰিম যেত আমি আলোচনা কৰিম যে আসলতে 15 আগষ্ট নহয় 15 আগষ্টৰ পিছত কোনটো তাৰিখৰ পৰা আপোনালোকে স্কুলত যাব পাৰিব আৰু এইটোৱে ফাইনেল তাৰিখ তো ছাত্ৰ-ছাত্ৰীসকল চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো নিশ্চয় সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিব ভিডিওটো ভাল লাগিলে ভিডিওটোত এটা লাইক দিবলৈ নাপাহৰিব তেনে ব্লগ আৰম্ভ কৰিছে যে ভিডিও লেটছ গেট ষ্টার্টেড তো ছাত্ৰ-ছাত্ৰীসকল আপোনালোকে ইয়াতে চাব পাৰিছে এটো মই আপোনালোকক কোনো ধৰণৰ ফেক নিউজ দিয়া নাই এটো এটা ভাল নিউজ আৰু এটো আপোনালোকৰ কেবিনেটৰ পৰা আহিছে মই পঢ়াই আপোনালোকক শুনাবলৈ যত্ন কৰিছো তলাবন্ধৰ ক্ষতিপূৰণৰ বাবে ফেব্ৰুৱাৰীলৈ পাঠদান মাৰ্চত পৰীক্ষা আপোনালোকৰ পৰীক্ষা অৰ্থাৎ মেট্ৰিক এণ্ড হাই ছেকেণ্ডেৰী যিটো পৰীক্ষা সেইটো মাৰ্চ মাহতহে অনুষ্ঠিত কৰা হ'ব এইটো আমাৰ ক্ষতিপূৰণৰ বাবেহে এইটো ব্যৱস্থা কৰা হৈছে ৰাজ্যত অক্টোবৰৰ পৰাহে স্কুলত পাঠদান আৰম্ভ হোৱাৰ সম্ভাৱনা ছাত্ৰ-ছাত্ৰীসকল মই বাতৰিটো আপোনালোকক পঢ়াই শুনাইছোঁ এইটো অলপ দীঘলীয়া হয় আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই কি কেতিয়া কোনটো হ'ব আপোনালোকে জনাটো বহুতেই জৰুৰী ইয়াতে লিখা আছে গুৱাহাটী 4 জুলাইটো 4 জুলাইত প্ৰকাশ পাইছে ৰাজ্যৰ বিদ্যালয়সমূহত অহা 27 ফেব্ৰুৱাৰী পৰ্যন্ত পাঠদান অনুষ্ঠিত হ'ব চলিত শিক্ষাবৰ্ষৰ পাঠ্যক্ৰম আনহাতে নৱম শ্ৰেণী পৰ্যন্ত চলিত শিক্ষাবৰ্ষৰ বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত হ'ব মাৰ্চত শিক্ষাবৰ্ষৰ সময়সীমা পূৰ্বৰ 31 ডিচেম্বৰৰ পৰিৱৰ্তে 31 মাৰ্চলৈ বৃদ্ধি ৰাজ্যিক কেবিনেটে যোৱা 29 জুনত অনুমোদন দিয়াৰ পাছতে এই সম্পৰ্কত ভৱিষ্যৎ কাৰ্যপন্থা নিৰূপণ কৰিছে শিক্ষা বিভাগে বিভাগৰ সূত্ৰই আজি এই কথা হাতুৰি কৰি জনোৱা মতে সমগ্ৰ বিশ্বত ত্ৰাহৰ সৃষ্টি কৰা কৰোনা ভাইৰাছ কভিড-19ৰ সংক্ৰমণ প্ৰতিৰোধৰ বাবে যোৱা 16 মাৰ্চৰ পৰা সম্পূৰ্ণৰূপে বন্ধ আছে শিক্ষানুষ্ঠানসমূহৰ পাঠদান ছাত্ৰ-ছাত্ৰীসকল আপোনালোকে গম পালে আপোনালোকৰ মেট্ৰিক পৰীক্ষাটো কেতিয়া হ'ব আৰু কিয় এইবিলাক বন্ধ কৰি ৰখা হৈছে ইয়াতে আপোনালোকক মই মূল কথাখিনি আপোনালোকক পঢ়াই শুনাইছোঁ ৰাজ্যত অক্টোবৰৰ পৰা পঢ়া স্কুলত পাঠদান এক পৃষ্ঠাৰ পৰা ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত অধ্যয়নৰ ছাত্ৰ-ছাত্ৰীসকলৰ এটা অমূল্য শিক্ষাবৰ্ষ যাতে বিনষ্ট নহয় সেয়া বিনিশ্চিতকৰণৰ বাবে ইতিমধ্যে শিক্ষাবৰ্ষৰ সময়সীমা 31 মাৰ্চলৈ বৃদ্ধিৰ ক্ষেত্ৰত প্ৰয়োজনীয়তা অনুমোদন দিছে ৰাজ্যিক কেবিনেটে ৰাজ্যৰ লগে লগে ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত অধ্যয়নৰত ছাত্ৰ-ছাত্ৰীসকলে অতিৰিক্ত চলিত শিক্ষাবৰ্ষত লাভ কৰিব 3টা মাহ পূৰ্বৰ শৈক্ষিক দিনপঞ্জী অনুসৰি 31 ডিচেম্বৰত সমাপ্ত হ'ব শিক্ষাবৰ্ষ কিন্তু ৰাজ্যিক কেবিনেটে সিদ্ধান্ত মৰ্মে চলিত শিক্ষাবৰ্ষ অন্ত পৰিব 2021 চনৰ 31 মাৰ্চত ফলত ছাত্ৰ-ছাত্ৰীসকলে 2021ৰ 27 ফেব্ৰুৱাৰী পৰ্যন্ত পাঠ গ্ৰহণৰ সুযোগ পাব আৰু পৰিৱেশ পৰিস্থিতি ঠিক হ'লেই মাৰ্চৰ প্ৰথম সপ্তাহৰ পৰা নৱম শ্ৰেণী পৰ্যন্ত অনুষ্ঠিত হ'ব বছৰেকীয়া পৰীক্ষা লগতে 31 মাৰ্চৰ ভিতৰত শিক্ষানুষ্ঠানসমূহে ঘোষণা কৰিব বছৰেকীয়া পৰীক্ষাৰ ফলাফল সাম্প্ৰতিক পৰিস্থিতিৰ ওপৰত ভিত্তি কৰি নিৰ্ভৰ কৰি যুগুত কৰা এই ভৱিষ্যৎ কাৰ্যপন্থাৰ জৰিয়তে চলিত শিক্ষাবৰ্ষত ক্ষতিৰ পৰিমাণ 1.5-2 মাহ হ্ৰাস পাব এই সম্পৰ্কত সূত্ৰটোৱে জনোৱা মতে চলিত শিক্ষাবৰ্ষ অহা 31 মাৰ্চত অন্ত পৰিব যদিও আৰম্ভ হৈছে 1 জানুৱাৰীত 1 জানুৱাৰীৰ পৰা 15 মাৰ্চ পৰ্যন্ত ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহত অব্যাহত আছে পাঠদান প্ৰক্ৰিয়া যোৱা 16 মাৰ্চৰ পৰা আজি পৰ্যন্ত 3 মাহ 20 দিন পাঠদান বন্ধ হৈ আছে পাঠদান প্ৰক্ৰিয়া পুনৰ কেতিয়া আৰম্ভ হ'ব সেই সম্পৰ্কত এই মুহূৰ্তত কোনো নিৰ্দেশনা জাৰি কৰা নাই কেন্দ্ৰীয় চৰকাৰে অহা আগষ্টৰ ভিতৰত অতিমাৰী কৰোণাৰ ভেকচিন ওলোৱাৰো সম্ভাৱনা আছে গতিকে কৰোণাৰ সংক্ৰমণৰ পৰা হ্ৰাস পালে ছেপ্টেম্বৰৰ 3য় সপ্তাহত নতুবা অক্টোবৰৰ 1ম সপ্তাহৰ পৰা পুনৰ পাঠদান আৰম্ভ হোৱাৰ সম্ভাৱনা আছে এই মুহূৰ্তত নিৰূপণ কৰা ভৱিষ্যৎ কাৰ্যপন্থা অনুসৰি যদি অক্টোবৰৰ পৰা পাঠদান হয় তেন্তে ফেব্ৰুৱাৰী মাহ পৰ্যন্ত ছাত্ৰ-ছাত্ৰীসকলে নিয়মিত পাঠ গ্ৰহণ সুযোগ পাব এই সম্পৰ্কত সূত্ৰটোৱে জনোৱা মতে তলাবন্ধৰ বাবে যদি 16 মাৰ্চৰ পৰা 30 ছেপ্টেম্বৰ পৰ্যন্ত ছমাহ ধৰিও গ্ৰীষ্ম বন্ধৰ বাবে পাঠদান বন্ধ থাকে গতিকে পাঠদান ব্যাহত হোৱাৰ সময়সীমা 5 মাহলৈ হ্ৰাস পাব আৰু অক্টোবৰৰ পৰা ফেব্ৰুৱাৰী মাৰ্চ পৰ্যন্ত পাঠদান হ'লে ছাত্ৰ-ছাত্ৰীসকলৰ ক্ষতি নহয় শিক্ষাবৰ্ষ তদুপৰি অক্টোবৰতো পাঠদান প্ৰক্ৰিয়া আৰম্ভ পৰিস্থিতিগত কাৰণত আৰম্ভ কৰিলেও ক্ষতিৰ পৰিমাণ 1.5-2 মাহতকৈ বেছি নহ'ব বুলি সূত্ৰযোগে জনায় লগতে অসম মাধ্যমিক শিক্ষা পৰিষদ সেৱা অনুষ্ঠিত কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাসমূহ 2 ফেব্ৰুৱাৰী-মাৰ্চত অনুষ্ঠিত হয় ইয়াৰ বাবে প্ৰপত্ৰ পূৰণ প্ৰক্ৰিয়া আৰম্ভ হয় অক্টোবৰত প্ৰপত্ৰ পূৰণৰ পাছত 6 মাহ 10ম শ্ৰেণীৰ অধ্যয়নৰত ছাত্ৰ-ছাত্ৰীসকলৰ পৰিস্থিতি হ্ৰাস পায়
অবশ্য আগন্তুক বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ সময়সূচীৰ ওপৰত বিভিন্ন শিক্ষানুষ্ঠানৰ পাঠদানৰ সময়সীমা কিছু হ্ৰাস পোৱাৰ সম্ভাৱনা আছে বিশেষকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত হোৱা কেন্দ্ৰ থকা বিদ্যালয়ৰ ক্ষেত্ৰত এনে সম্ভাৱনা থকা বুলি সূত্ৰটোৱে জনায় ইপিনে ছাত্ৰ-ছাত্ৰীৰ অমূল্য শিক্ষাবৰ্ষ যাতে নষ্ট নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ শিক্ষক সমাজে ক্ষুদ্ৰ স্বাৰ্থ ত্যাগ কৰিও কৰিবলৈ সাজু থকা বুলি উল্লেখ কৰে অসম মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ সাধাৰণ সম্পাদক গোবিন্দ চন্দ্ৰ কলিতাই দৈনিক অগ্ৰদূতৰ আগত আজি এই কথা সাজুৰি কৰি তেওঁ কয় যে বৰ্তমানে পাঠদান বন্ধ হৈ আছে পাঠদান বন্ধ হৈ থাকিলেও ছাত্ৰ-ছাত্ৰী শিক্ষাবৰ্ষ নষ্ট হোৱাৰ সম্ভাৱনা নাই তো ছাত্ৰ-ছাত্ৰীসকল আপোনালোকে গম পালে আপোনালোকৰ আচলতে পৰীক্ষাটো কেতিয়া হ'ব আৰু আপোনালোকে বুজি পাব লাগিব যে 2020 যিটো সেই বেছটো আপোনালোকৰ লাইফৰ পৰা গ'ল আৰু আপোনালোকক ইতিমধ্যে আৰু এটা নতুন গুৰুত্বপূৰ্ণ ঘোষণা আহিছে যে আপোনালোকৰ 30% চিলেবাছটো কমাই দিয়া হৈছে হয় 30% চিলেবাছ আপোনালোকৰ কমাই দিয়া হৈছে এইটো অকল CBSEসকলৰ কাৰণেহে হয় CBSEসকলে 30% হ্ৰাস পাইছে সিহঁতৰ চিলেবাছত ঠিক তেনেকৈ আমাৰ SCERTৰ কাৰণেও আহি যাব ইতিমধ্যে ইয়াৰ বিষয়ে আলাপ আলোচনা চলি আছে কেবিনেটৰ লগত আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম তো ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'টো এইখিনি আছিল আশা কৰোঁ ভাল লাগিলে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক নাপাহৰিব তেতিয়ালৈকে মই আহিছোঁ এক নতুন ভিডিঅ'লৈকে ষ্টে হোম ষ্টে ছেফ